লোকপুঙৰ পৰা অলপ সোমাব লাগে অলমষ্ট 6-7 কিলোমিটাৰমান ভিতৰলৈ সোমাব লাগে বাগান এৰিয়া এইফালে সন্মুখত এখন ভাল ক'ৰ পৰা কি দে নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল পিংকুল বিশ্বনাথ আজি মই এটা সুন্দৰ আৰু পবিত্ৰ স্থানলৈ আহিছোঁ এই ঠাইখন বিশ্বনাথ চাৰিআলিৰ পৰা অলমষ্ট 120 কিলোমিটাৰ্চমান হ'ব আৰু জখলা বন্ধাৰ পৰা অলমষ্ট 3-4 কিলোমিটাৰমান ভিতৰলৈ সোমাই আহিব লাগে আৰু এই স্থানত দেৱী দুৰ্গা মাৰ এটা মন্দিৰ আছে তো দেখাম এখন মোৰ বাইক আৰু এই বাইকখনতে মই যথেষ্ট ঠাই ঘূৰিছোঁ এতিয়া এগছি চাকি লৈ যাওঁ আৰু দেৱী দুৰ্গা মাৰ শ্ৰীচৰণত সেই চাকি গছ অৰ্পণ কৰি ৰাতি সেৱা লৈ আপোনালোকক দেখাম হাতীমৰাৰ সমগ্ৰ দৃশ্য আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব এতিয়া বোলক আমি পাহাৰৰ ওপৰলৈ উঠি যাওঁ মন্দিৰটো দৰ্শন কৰিবৰ কাৰণে আৰু এই সোমায়ে আমি প্ৰথমে দেখা পাম যথেষ্ট সংখ্যক বান্দৰ আৰু ইয়াতে এটা চাওক এইটো শিলত গণেশৰ মূৰ্তি খোদিত কৰা আছে তো সুন্দৰ এটা মূৰ্তি আপুনি চাওক শিলত খোদিত কৰা আছে আৰু বান্দৰে অকণি মেল পাতি আছে তো যথেষ্ট সংখ্যক ইয়াতে বান্দৰ দেখা পাব আগলৈও আমি গৈ থাকিলে আপোনালোকক দেখাব পাৰিম তো চাই থাকক তেতিয়ালৈকে মোৰ ভিডিঅ'টো মন্দিৰটো আছে একদম পাহাৰৰ ওপৰত তো আমি গৈ আছোঁ এই হাতিমুৰা টেম্পলটো 1667 শতাব্দীত আহোম ৰজা প্ৰমত্ত সিংহই নিৰ্মাণ কৰি উলিয়াইছিল আৰু ইয়াতেই দেৱী দুৰ্গা মাৰ আবিৰ্ভাৱ হোৱা হেতুকে ৰজাই এই মন্দিৰটো নিৰ্মাণ কৰা বুলি আমি জানিব পাৰিছোঁ পূজাৰীৰ পৰা জানিলোঁ আৰু তৃতীয়তে ইয়াতে যথেষ্ট সংখ্যক বান্দৰ আছে যিমান দৰ্শনাৰ্থীয়ে প্ৰসাদ কল নাৰিকল এইবোৰ লৈ আহে পূজা কৰাৰ আগমুহূৰ্ততেই বান্দৰে পেট পূজা কৰি থৈ দিয়ে তো যথেষ্ট সংখ্যক বান্দৰ আছে কিন্তু এটা কথা ইয়াতে বান্দৰে কেতিয়াও কাকো এটেক নকৰে এটা ধুনীয়া একদম জাগা য'ত চাৰিওফালে সেইফালে নদী আছে এইফালে নদী চাৰিওফালে নদীয়ে আৱৰা আৰু মাজত এইটো হৈছে হাতিমুৰা মন্দিৰ হয় জখলা বন্ধাৰ পৰা অলমষ্ট 4 কিলোমিটাৰমান আহি এই হাতিমুৰা মন্দিৰটো পোৱা যায় আৰু আমি সৌ পাহাৰৰ তলৰ পৰা উঠি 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 আহি এতিয়া পাহাৰৰ ওপৰ অংশত আছোঁ আৰু এই ওপৰতেই এই মন্দিৰটো অৱস্থিত তো যিটো হাতিমুৰা টেম্পলটো অৱস্থিত তো আকৌ আমি এনেকৈ নামি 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 তালৈ যাব লাগিব তো গৈ তাতে বাইকখন আছে বাইক লৈ আকৌ আমি অন্য এটা জেগা যাম সেইটো জেগা হৈছে শিলখুৰুং মন্দিৰ তো শিলখুৰুং মন্দিৰটো আপোনালোকক সুন্দৰকৈ দেখাম তো আজি একেটা ভিডিঅ'তে দুটা মন্দিৰ দেখুৱাম এটা ইতিমধ্যে আপোনালোকে চাই আছে হাতিমুৰা দুৰ্গা মন্দিৰ আৰু তাৰপিছতে আমি গৈ আছোঁ শিলখুৰুং মন্দিৰ তো শিলখুৰুং মন্দিৰটো চাবলগীয়া এটা মন্দিৰ হয় তো সেইটো দেখাম আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকক এইবাৰ আমি সোমাই গৈ আছোঁ শিলত খোদিত কৰা দেৱীমাৰ মূৰ্তি দেখুৱাবৰ কাৰণে আৰু এইটোৱেই হাতিমুৰা মন্দিৰটোৰ মেইন মন্দিৰ তো ভিতৰৰ দৃশ্যাংশ আপোনালোকক দেখুৱাই গৈ আছোঁ চাওক
এই ইয়াতো শিলতে খোদিত কৰা আছে গণেশৰ মূৰ্তি আৰু সন্মুখত আছে দেৱী দুৰ্গা মাৰ শিলত খোদিত কৰা মূৰ্তি এটা ইয়াতে বহিব পাৰিব বহাৰ কাৰণে একদম ধুনীয়াকৈ সুবিধা কৰি দিছে টাইলছৰে বনাই দিছে তো চাওক ৰাস্তাটো ইমান ধুনীয়াকৈ বনাইছে টাইলছৰে আৰু দ্বিতীয়তে ক্লিন কৰি ৰাখিছে পৰিৱেশটো একদম ধুনীয়া এটা পৰিৱেশ এইফালে কাষত নদী আছে ধুনীয়া একদম নদী গছ গছনি আছে ছাঁ পৰি আছে আপোনালোকে ইয়াতে আহিলে যাবলৈ মন ইতিমধ্যে আমি হাতীমুৰা যিটো মন্দিৰ আছিলে এই মন্দিৰটো চোৱা হৈ গ'ল এতিয়া গৈ আছে বেলেগ এটা জেগালৈ তো সেই জেগাও আপোনালোকক দেখুৱাম সুন্দৰকৈ সেই জেগাটো সঁচাকৈ বৰ ভাল লগা আৰু ইয়াতে যথেষ্ট বান্দৰ দেখিছে এইবাৰ আহি আছোঁ আমি আন এটা জেগালৈ তো জখলা বান্ধাৰ পৰা 7-8 কিলোমিটাৰ স্থান পোৱা যায় আমি আহি আছোঁ শিলখুং মন্দিৰলৈ পাহাৰৰ একেবাৰে কাষত এই মন্দিৰটো অৱস্থিত তো তাৰ পৰা আপোনালোকক সুন্দৰকৈ দৃশ্যবোৰ দেখাবলৈ চেষ্টা কৰিম আমি ফাইনেলি আহি পাই গ'লোঁ জখলা বন্ধাৰ চিকনি নামৰ এখন ঠাই আৰু ইয়াতে শিল খুৰুং বুলি কয় এটা শিৱ মন্দিৰ আছে এই এখন পাহাৰৰ কাষতেই এই মন্দিৰটো স্থাপন কৰা হৈছিলে ঐতিহাসিক ঠাই এখন জেগা কিন্তু বহুতে হয়তো গম নাপায় মই এইবাৰ ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াতে তো অলপ দূৰ ৰাস্তা যিহেতু বাগানৰ মাজে মাজে আমি আহিছোঁ তো বাগানৰ যিটো ৰাস্তা সোমাই অহা ৰাস্তাটো অলপ ৰাস্তাটো বেয়া বৰ ইয়াতে প্ৰথম আপোনালোকক দেখাম এইফালে সোমাই আহোঁতেনে আমি দেখিছোঁ এইফালে হনুমানজী ইয়াত হনুমানজীৰ এটা মূৰ্তি আছে আৰু এইফালে গণেশৰ এইটো কি কাৰ্তিকৰ মূৰ্তি তো চব কি ধুনীয়া এটা পৰিৱেশ সেইফালে আমি ষ্টেপেৰে গৈ থাকিম ওপৰলৈ ওপৰত আছে মন্দিৰটো উঠি যাওঁতেনে অলপ ভাগৰ লাগিব কাৰণ আটাইতকৈ ওপৰত আছে আৰু খটখটি বগাই বগাই গৈ থাকা আৰু মন্দিৰটো চাবলৈ আহা ভাগৰ লাগিলে অঁ এইটো গণেশৰ আকৃতিৰ এইটো শিলচব আৰু বিভিন্ন আগত আছে দেখাই আছোঁ জেগাটো কেনেকুৱা পাইছে আপোনালোকে জনাব কমেণ্টত সঁচাকৈ মই ইয়াত যিহেতু প্ৰেক্টিকেলি আহিছোঁ তো মই গম পাইছোঁ এই জেগাটো কেনেকুৱা আপোনালোকে ভিডিঅ'টো চাই হয়তো মই যিটো অনুভৱ কৰিছোঁ সেই অনুভৱটো আপোনালোকে কৰিব নোৱাৰিবও পাৰে কিন্তু এবাৰ আহিলে গম পাব আৰু এই জেগাটো যে এই জেগাত যে ইমান এটা ধুনীয়া মন্দিৰ আছে শিৱ মন্দিৰ আছে মই জনাও নাছিলোঁ অহাও নাছিলোঁ আৰু সেইগৰাকী নাৰী যিগৰাকীয়ে এই মন্দিৰটো যে ইয়াত আছে বুলি মোক জনালে আহিছোঁ একদম তলৰ পৰা খোজকাঢ়ি একদম তাৰ পৰা খোজকাঢ়ি আহি আছোঁ তো ভাগৰ লাগি গৈছে আমি আহি পাই গ'লোঁ শিৱ মন্দিৰ সেয়া ওপৰ অংশ আৰু কিছু দূৰ গৈ আমি মন্দিৰটো পাই যাম ভাগৰ লাগিছে কাৰণ বহুত দূৰ উঠি আহিছোঁ একদম তলৰ পৰা পাহাৰৰ ওপৰ অংশত যিহেতু এই মন্দিৰটো আছে একদম তলৰ পৰা আমি খোজকাঢ়ি ভাগৰ লাগিছে তো আৰু অলপ দূৰ আছে গৈ আপোনালোকক দেখাই আছোঁ ভিতৰৰ দৃশ্য আৰু আমি কোনটো ৰাস্তাদি আহিছিলোঁ ইয়াৰ পৰা দেখুৱাব চেষ্টা কৰিম চাওক আমি এইফালে এই ৰাস্তাটো দেখিছেনে আমি এই ৰাস্তাটোদি আহি তাতে আমি আমাৰ বাইকখন ৰাখিলোঁ আৰু আহি এতিয়া ওপৰত তো এইফালে চাওকচোন কি ধুনীয়াকৈ দৃশ্যবোৰ দেখা পোৱা যায় চাওক এইফালে পথাৰ তাৰ সিটো চাইডে এইফালে জখলা বন্ধাৰ চেণ্টাৰটো পায় তো একদম ধুনীয়া এটা পৰিৱেশ চাৰিওফালে পাহাৰ তুমি আছা নেকি ক'ত আছা চিকনিত আছোঁ তো আমি আছোঁ চিকনিৰ শিৱলিংগ মন্দিৰ ইয়াৰে ওপৰত আছে শিৱলিংগ মন্দিৰ আমি গৈছিলোঁ কিন্তু পূজাৰীয়ে দুপৰীয়া ভাত খাই আছিলে তো লাঞ্চ কৰি থকাৰ কাৰণে অলপ সময় ৰখিব দিলে তো ৰখি থকাৰ সময়টো ভাবিলোঁ আমি দুই একপি ফটো উঠিলোঁ চেল্ফি লাখ শিল আৰু আমি য'ত ৰখি আছোঁ সেইটো শিল এই শিলৰ ওপৰতেই বহি শিলৰ ফটো
আজি আমি দুটা মন্দির চালো, শিলখুৰুং মন্দির আর হাতিমুরার যেটা দুর্গা মা মন্দির, তো দুটা মন্দির চালো আর আপনাদেরকে দেখালো। তো ভিডিওটা চাই কেনেকুৱা পালে জানাবলৈ নাপাহৰিব, যদি ভিডিওটা চাই ভাল পালে তেনে লাইক শেয়ার কমেন্ট করার চ্যানেলটা সাবস্ক্রাইব করি।